গাইজ মই শ্বুটিংত যাম বুলি ভাবিছিলোঁ কিন্তু যাব নোৱাৰিলোঁ বিশেষ অসুবিধা হোৱাৰ বাবে তেওঁ আপোনালোকক শ্বুটিঙৰ কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ যদিহে ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ মৰম চেনেহে আমাক ভিডিঅ' বনাবলৈ উৎসাহ জনায়। One, two, three, action! Oh, cut, aku yang masuk! Oh,